ফিল লৈ আছে মানে খালি এনকে থাকো বা হাত দুখন মেলি এনকে দেখাই দি আমাৰ ওটে আছিল মানে কি চাও ও কি কৰা এ এনে কোয়া অবস্থা আৰু কই মিলগার জাদু হেন গৈছ কি মান দেখো আমাৰ নাৰ এনেকে দেখাই আছো বাৰু কত মাছটো কত মাছ হালবাৰি এ গাইস ইয়ারে এটি এই বস্তুটো গেছি মই আগতে কৈছিল আপোনালোকক মানে কত কি কৰছলি কত কি মাটি আছে হালবাৰি তলব না স্যার উপরক বলি কব এটো চকু মানে যত ঘূৰাই এপিনে জোতা দেখা পাব এপিনে জোতা চেণ্ডেল যি লাগে আৰু গুড মৰ্নিং ফ্ৰম পুলিচ বাজাৰ আৰু হেল্লো এভৰিৱান বেক টু মাই ইউটিউব চেনেল নিটু দাস আৰু আজি হৈছে গাইছ আমাৰ ডে থ্ৰী আৰু ডে থ্ৰীত ক'ত যাম কি কথা গম পাব বাৰু আগতে ফাৰ্ষ্ট ওলছা না ছাৰ খা বস্তুটোত ইমান গুরুত্ব দিলাম নাই জাস্ট খাই কি কি করিলো সেটা এক্সপ্লোর টু মেইন গেছে আমার কারণে সেখানে খা গুরুত্ব দিয়া নাকি এটা টাইম কেইটা বাজি আছে মুখতে কয় পড়া নাই শাসন টাইম কেইটা বাজি আছে একই পড়া নাই মানে গাইস মুখতে এটা পড়ব কি জানি কি চাই আছে মিসিং মাসা মানে ব্রেকফাস্ট একবার করি এটা রেডি এটা গই থাকো আর আর গ্লোভস পিন্দা নাই মানে কালে জিগিছে বড়কুনত আর মাইকটো বহুত প্রবলেম দি আছে গাইস কথা কিন্তু মই গম পাও কেইবার কি করিছো এইবার কিন্তু নো আইডিয়া এবার চাইছো বারু কিন্তু আৰু গাইজ গমেই পাইছে মানে মাইকটো কিবা অলপমান প্ৰব্লেম দি আছে শব্দ পাই আছে আপোনালোকে মানে আগৰ ক্লিপটো দেখা পালে সেইকাৰণে ভাবিছোঁ কি আৰু বৰ নকৰোঁ বেছি যিহেতু চাউণ্ডটো ইমান এটা ভাল নহয় কিবা কিবি কোৱা গৈছিল বাৰু এইটো ফিলিং মই আপোনালোকক দিব নোৱাৰোঁ কিন্তু ভইচ অভাৰ দিব লগা হ'ল আৰু অলপ এনেকুৱা অভ্যাসে নাই বাৰু ভইচ অভাৰ দিয়া কিন্তু উপায় নাই গাইজ মানে মাইকটোত সিদিনা বৰষুণৰ মানে অলপমান তিতিলে তেনেকুৱা আৰু ইয়াতে হোটেলবিলাকত ফেন নাই একো নাই মানে শুকাবও টান ৰ'দটো বোলা বস্তু নাইয়ে অলপো তেনেকুৱা উপায় নাই আৰু গাইজ দিয়ক এনেকৈ আৰু আজি মেনেজ কৰিব লাগিব কিবা এটা অ' চৰি গাইজ চৰি উপায় নাই আৰু আৰু স্পীড ব্ৰেকাৰবিলাকো একদম এনেকুৱা আৰু এক্সপাৰ্টছ বহুত আছে ইয়াতে বহুত এক্সপাৰ্টছ দেখিছোঁ মানে হিলচ এৰিয়ানো এক্সপাৰ্টছ থাকিবই দিয়ক গাইজ ডমিনাৰ বেছি দেখা নাই বাৰু এক্সপাৰ্টছ দেখিছোঁ কিন্তু বহুত দেখা পাইছোঁ এক্সপাৰ্টছ আৰু বিশেষকৈ ডিউক ডিউক 250 200খন আগৰ বি এছ থ্ৰী মডেলখন বেছিকৈ দেখা পাইছোঁ আৰু এক্সপাৰ্টছ আৰু আৰ চিও আছে বাৰু আৰ চি 200 বেছিকৈ আছে আৰু ইয়াতে এল্ট' হওক মানে বলেৰ' হওক যি হওক এইকেইখনতো মানে চকাবিলাকত মানে চেঞ্জ কৰে চকাৰ নামত মানে বহুত পইচা খটায় সিহঁতে মানে আৰু মডিফিকেশ্যন মানে বহুতেই ভাল লাগে মানে এল্ট' কেৱল এল্ট'ই চলে মানে বেছিভাগ আৰু চুইফ্ট আছে চুইফ্টো বহুত আছে আৰু এইপিনে কুঁৱলী আৰম্ভ হৈয়ে গ'ল আজিও গাইজ চাওক কুঁৱলী পৰিলে মানে এইপিনে আজিও ঠাণ্ডা মানে পালোঁৱে অলপ অলপ কুঁৱলী আহিলে আহিয়ে গ'ল আহি খুব বৰষুণ নাহিব কিন্তু বৰষুণ নাহিব বুলি ক'লেও লাভ নাই শ্বিলঙৰ ৱেডাৰ এনেকুৱাই মানে মেইন পুলিচ বজাৰখনত কিন্তু গৰম বাকী যদি অলপমান আপোনালোকে ভিতৰত সোমাই যায় ন একদম বহুত বহুতে বহুত ঠাণ্ডা পাব ঠাইবিলাক বেষ্ট চেলুট ঠাইবিলাক ভাল লাগে
actually মই এনেকয়া হিল সেরিয়া বেছি ভাল পাও জানে হকলৈ এনেকয়া ও আৰে ইপিনে সব ফিউ চেক কৰক গাইস এবাৰ ফিউ চেক কৰক একো দেখাই না পায় মানে আৰু হেলমেটৰ গ্লাছটো মাৰিলেতো একদম দেখাই না পায় কিন্তু পয়েষ্টটো বেয়া হ'ব এইখানে আৰু ইয়াতে এবাৰ হৈবাৰ আহতে সুমন মই স্কচ ইয়াতে ফটো উঠিছিল মানে মনত আছে এতিয়া মনত পৰিল ৰিল ছিল বনুৱা গৈছিল আৰু ইয়াতে তো এটো একো নহয় আৰু আগত আছে বঢ়িয়া বঢ়িয়া ফিউ এই বান্ধাকবি স্যার দেখছ না ও বান্ধাকবি খেতি ইয়াতে মানে বহুত বান্ধাকবি হোক কিবা হোক মানে পাহাড় এরিয়া ন কিবা কিবি থাকে মানে খেতিটো এনেকুৱা আৰু বরফুল প্রায় দুই কিলোমিটার মান আছে আর এই একটা মানে ভিউ পয়েন্ট বলে কব পারি আর ভিউ পয়েন্ট এনেকায় মই ইয়াতে রখিলো আর এইপিনে সব বাইক আর ওইপিনে বাচ্চা আছে কেজন মান এইপিনে স্কুলের পর আছে তো যে কিনা হোক মানে ঠান্ডা বহুত গাইস ইয়াতে অল্প ফিলটো লো রব ভালে লাগি আছে হ্যাঁ ক্যামেরা ধর লেবার তো গাইস সব ভিউটো কেন লাগি আছে মানে এনেকে আর এনেকে মানে এনেকে আর কিমান দেখো আপনার এনেকে দেখাই আছো বারু ভাল লাগি আছে কিবা এটা আর গাইস ঠান্ডা দিছে রব কিন্তু জ্যাকেটটা খুলি লৈছো অল্প ফিল লৈছো এই বস্তুটো গেছি মই আগতে কৈছিলো আপোনালোকক মানে কত কি কৰ চলি কত কি মাতি আছে হালবাৰীত বোলে আহোন কিবা জানে নেকি কিবা বুজি পাইছে নেকি কিবা কিবি মানে এই যি টি নহক নহক কথা বুজি চুজি নাপাই আহোন এইবেলা ভাল বস্তু নহয় তোর বইয়া তোর চিনিবা নাকি যাবা লাগে ইটা লংপেন্ট কাই পিন্ধব দেখিছে বাৰু এক বছৰ মান আগতে আহিছিলো তো আগৰ ব্লগ চেক কৰিলে গমেই হ'ব কিন্তু এতিয়াতো বেলেগ অলপ কিন্তু আৰু চাওক এই বস্তা হেন ইমা পিন্ধি অৱস্থা নাই আছা তো এনেকুৱাই অৱস্থা আৰু এতিয়া যাওঁ আগলৈকে আপোনালোকে লাইটলুম ভিউ পইণ্ট আৰু এইপিনে ব্লগ বনাই আছে মই বনাই আছোঁ বাৰু ভাল লাগি আছে মানে চাহটো আনি ইয়াতে খাব লাগিছিল একচুৱেলি তেতিয়া চাহ মানে খালোঁ আৰু খাম বাৰু একচুৱেলি চাহটো আনি আমি ইয়াতে খাব লাগিছিল অলপ ফুল হৈ গ'ল মানে লাল চাহটো গৰম গৰম ঠাণ্ডা অলপ লাগি আছে বাৰু একো নাই আৰু চাওকচোন এইপিনে পূৰা ফগ মানে এনেকৈ থাকিলে হয় অলপমান তলৰ ফালে যাওঁ ৰ'ব তলত নাচাওঁ ওপৰত বুলি ক'ব এইটো ৰদে দি আছে না বৰষুণে দি আছে এইটোতো বাৰু দেৰিকে যাব কিন্তু এইটো এটা চিন্তা হৈ আছে আৰু মোৰ তেনেকুৱা ছাৰ অসমত বাকী হৈ আছে সেইটোৱে কথা সেয়ে কবি চবে সেয়ে কব পাৰিছে বাৰু সেয়ে কব এইটো চিজনত মানে আমাৰ ফালে ৰদে দি আছে চাগে যদি গৰম আছে আৰু ইয়াত নহয় বা
এটো কর্তব্য দিও এনেকুৱা ঠাইত আহিলে মেগি হোক আমলেট হোক খোৱাটো কর্তব্য আপোনালোকে যদি আহে খাব পাহাৰ এৰিয়াত আহিলে আমিও খাই আছো ইয়াতে মানে হোটেলটো বেলেগত আছে কিন্তু আমি অলপমান বেলেগত আহি ইয়াতে খাই আছো আৰু তেনেকুৱা আমাক ফিল লাগে ঠিক আছে দে ঘৰত মাইকে মেগি বনাই দি নাখায় নাখাং এতিয়া মেগি লগে লগে মেগি এক প্লেট বা মোৰো আছে তাৰো আছে আৰু এইপিনে জোতা মানে জোতা অলপ শুকাব দিছো দিয়ক গাইছ মানে বৰষুণৰ পৰা এইফালে বৰষুণ বেছি হৈ আছিলে সেইকাৰণে ইয়াতে অলপমান ৰখিছো মানে কমিছে সেইকাৰণে অলপমান ইয়াতে ৰখি অলপমান ইয়াতে ভৰিখন মানে শুকাব দিছো একদম গাইছ গৰম হৈ আছে কাৰ চেণ্ডেল এইযোৰ আহা মুটি লবি চলি আৰু চা গাইজ এ চা এইটো বাজাজত আহিছে কিন্তু সুজুকীৰ জেকেট এ মোৰ নাম খাৰাপ কৰি দিছে দিয়ক গাইজ সুজুকীৰ জেকেট পিন্ধি বাজাজৰ গাড়ীত তই নাইভি আৰু মোৰ লগত এইবাৰে প্ৰথম আনিলোহাৰ নানুহাৰ ইবাৰে লাষ্ট ইবাৰে ফাৰ্ষ্ট তই কি নহওক গাইজ এইপিনে ভিউটো চাওক আৰু অলৰাইট গাইছ মানে তাৰ পৰা ওলাই আহিলোঁ সেতিয়া মানে অলপ ওপৰলৈকে যাওঁ ৰ'ব মানে আমি যোনখন হোটেলত যদি ষ্টে কৰিম সেইখন হোটেলৰ পৰা মানে দাদা এজনে কৈছিলে ইফালে গ'লে অলপমান শ্বিলংখন মানে অলপ ওপৰৰ পৰা দেখা পায় আৰু জাষ্ট ভিউ পইণ্ট বুলি ক'ব নোৱাৰি আৰু এনেই অলপমান জাষ্ট অলপমান এনেকৈ দেখা পায় আৰু চ' চাওঁ ৰ'ব ওপৰলৈকে উঠি আৰু মাইকেও থকা দি দিলে গাইছ এই ভাল জেগা তেনেকুৱা হয় এইপিনে চাওকচোন কি ধুনীয়া ভিউ আছিলে কিন্তু এনেকুৱাই হয় আমাৰ লগত মানে ভাল ঠাইত মাইকে থকা দি দিয়ে আৰু এইপিনে মানুহ মানে গৈ আছে আৰু বেছি নাযায় বোলে মানে মই শুনামতে ইয়াতে এইখিনিত মানে বেছি নাযায় আৰু সেইকাৰণে ভাবিছোঁ কি আমি যাই আহোঁ আগলৈকে কি হ'ব মানে মাইক চাইক ঢকা দে যি হৈছে হৈছে আৰু গাইছ এনেকে চলব লাগব আৰু আৰু গাইছ হোটেলত মানে লাগেজবিলাক থৈ আমি এতিয়া বাইকখনলৈ ওলাই আহিলোঁ ইপিনে মানে কি ইয়াতে পুলিচ বজাৰত অলপমান যিহেতু মানে কিবা কিবি লগা আছে আৰু সৰু সৰু বস্তু আৰু ইপিনে ৰাতিৰ শ্বিলং ভিউ বাপৰে ভাল লাগি আছে কিবা এটা মানে কিবা কিবি লৈ ৰ'ব ইয়াতে কম দামত বোলে পায় চাওঁ কি হয় দেখা যাব আপোনালোকক দেখাম কি লওঁ কি নলওঁ মানে উপায় নাই বহুত মানুহ গাইছ অলপ পিছত ভিডটো কমব কিন্তু লগে লগে মাৰ্কেটো বন্ধ হৈ যায় আৰু এইপিনে চাওক এতিয়া আহি আছো কিন্তু বস্তুবিলাক পোৱা নাই যি বিচাৰিছিলোঁ এইপিনে এটা গলিত মানে আছিলে তো যি বিচাৰি আছো এনেকুৱা পোৱা নাই টি চাৰ্ট চিচাৰ্ট এইপিনে পূৰা গলিটো মই আহিছোঁ মানে যিখন পুলিচ বজাৰ মেইন মাৰ্কেট তাৰ পৰা বহুত এইপিনে আহিছোঁ আৰু মই এটা লৈ ল'লোঁ আৰু ইয়ো লৈ ল'লক ইয়াৰ বোলে পিংক কালাৰ ফেভৰেট তই পিংকে লৈ ল'ল তোৰহে তোৰহে ফেভৰেট আজিকালি তই কিয় ল'বি তে এতিয়া মই গাইছ ময়ো লৈছোঁ পাৰ্পল কালাৰত আৰু গাইছ শ্বপিং শ্বপিং হৈ গ'ল বাৰু আৰু তই কি কৰি আছে ইয়াতে ঠাণ্ডা বিৰাট শ্বিলঙত সঁচাকৈ ঠাণ্ডা আছে অলপ ঠাণ্ডা আছে না আৰু ৰাইজে সুধি থাকে যে লেবাৰৰ চেনেলটোৰ নাম কি একচুৱেলি তই কি কবি চেনেলটোৰ নাম তোৰ কি আছিল চেনেলৰ নাম মোৰ নামতে আছে এনে আৰু বানে থাকোঁ যি টি বস্তু ডেনিছ দাস বুলি আছে বাৰু তলত দি দিম গোটেইখিনি কিহৰ কাৰ কি তলত হা কাৰ কি কিহৰ তলত সঁচাকৈ গাইছ একদম মনটো একদম বেয়া মানে মই কৈছিলোঁ মোৰ লিংকত মানে ডেছক্ৰিপশ্যনৰ লিংকত অঁ দিবি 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 সেইটো এনেকৈ হ'ল দিব পাৰি মই আৰু বেলেগৰ তলত হ'লে কিন্তু মই দিবা নিদিওঁ বেলেগ কিবা বস্তুটো যি কি নহওক চাব গাইজ মই দি আছোঁ লিংকটো আৰু ভিডিঅ'টো ইয়াতে শেষ কৰোঁ নাজানো কি দেখাব পাৰিলোঁ একচুৱেলি মানে ইডিট কৰাতেহে গম পাম মানে মাইক চাইক অলপমান পানী চানী শুনি আছিল কেনেকুৱা কি চাউণ্ড হয় গম পাম বাৰু চ' যি কি নহওক ভিডিঅ'টো ইয়াতে শেষ কৰোঁ আৰু দুদিনমান আছোঁ বাৰু মেঘালয়খন কেইদিনমান এক্সপ্ল'ৰ কৰি আপোনালোকৰ কাৰণে নতুন নতুন ভিডিঅ' দিম বাৰু চ' যি কি নহওক ভিডিঅ'টো ইয়াতে শেষ কৰোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰি সেইখিনি কৰক আৰু সদায় নিচিনাকৈ গম গাইজ কষ্ট নকৰি যাম আপোনালোকক মৰম দিয়ক চ' আজিলৈ বাই বাই গাইজ See you again next vlog and next ride. Bye bye.